গাইজ আপুনি যদি কান্দিব খোজে আপোনাক কন্দুৱাব খোজা মানুহৰ যিদৰে আকাল নাই ঠিক তেনেকে আপুনি যদি পাগল বনিব খোজে আপোনাক পাগল বনাব খোজা মানুহৰ আকাল নাই কথাটো কিয় কৈছো জানেনে আমি যদি ইউটিউবত সাৰ্চ কৰো হাউ টু হ্যাক হোৱাটছআপ প্ৰায় হাজাৰ ভিডিঅ' আহি যায় আৰু সেই ভিডিঅ'ত লাখ মিলিয়ন ভিউজ তাৰমানে আমি পাগল বনিব খুজি আছো আৰু কোনোবাই আমাক পাগল বনাই আছে বেছি ঘুৰাই পকাই একদম নকওঁ একদম যদি সহজ ভাষাত কওঁ হোৱাটছআপ হ্যাক কৰাটো মুখৰ কথা নহয় বৰ্তমান পৃথিৱীৰ 2 বিলিয়ন মানুহে হোৱাটছআপ ইউজ কৰে মানে 200 কোটি মানুহে হোৱাটছআপ ইউজ কৰে আৰু হোৱাটছআপ এনেকুৱা এটা ফালতু কোম্পানী নহয় যে 200 কোটি মানুহৰ প্ৰাইভেচি বা সিকিউৰিটিক লৈ হোৱাটছআপে লুকা ভাকু খেলি থাকিব দিন ৰাতি নন ষ্টপ হোৱাটছআপে নিজকে আপডেট কৰিবৰ কাৰণে নিজৰ সিকিউৰিটি আপডেট প্ৰাইভেচি আপডেট কৰিবৰ কাৰণে কাম কৰি আছে কিমান এক্সপাৰ্ট ৰাখি থৈছে কোটি টকা দি সিহঁতৰ কাৰণে মাখি মাৰিব তাতে ৰাখি নাই থোৱা যে আপোনাৰ মোৰ নিচিনা মানুহে হোৱাটছআপ হ্যাক কৰি ল'ব পাৰে সিহঁতক এইবিলাকৰ পৰা প্ৰটেকশ্যন কৰিবলৈ ৰাখি থৈছে তাতে গতিকে হোৱাটছআপ হ্যাক কৰাটো ইমান মুখৰ কথা নহয় আপোনাৰ মোৰ কথা বাদেই দিলো বৰবৰ হোৱাটছআপ হ্যাকাৰেও নোৱাৰে বৰবৰ হ্যাকাৰেও নোৱাৰে হোৱাটছআপ হ্যাক কৰিবলৈ তাৰোপৰি হোৱাটছআপে এণ্ড টু এণ্ড এনক্ৰিপশ্যন নামৰ এটা সাৰ্ভিস প্ৰভাইড কৰে তাৰ মানে আপুনি আৰু মোৰ মাজত যদি হোৱাটছআপত কথা পাতো সেই মেছেজখিনি কেৱল আপুনি আৰু মইহে দেখা পাম আনকি হোৱাটছআপেও গম নাপায় আপোনাৰ মোৰ মাজত কিমান কথা চলিছে কি কথা চলিছে আৰু হোৱাটছআপত কিমান টপ সিক্ৰেট কথা আলোচনা হয় গভৰ্ণমেণ্টৰে হওক বা কিবা ডিফেন্সৰে হওক কিমান টপ কথা আলোচনা হয় টপ সিক্ৰেট কথা কেতিয়াবা শুনিছে নেকি যে হোৱাটছআপৰ পৰা এনেকুৱা মেছেজ ভাইৰেল হ'ল স্ক্ৰীনশ্বট ভাইৰেল হোৱাটো বেলেগ কথা কিন্তু এনেই শুনিছে নেকি যে হোৱাটছআপৰ মেছেজ ভাইৰেল হ'ল বেলেগে পঢ়ি ল'লে নাই শুনা ন কাৰণ হোৱাটছআপ হ্যাক কৰাটো ইজি নহয় যদি আপুনি আপোনাৰ গাৰ্লফ্ৰেণ্ডক বিশ্বাস কৰিব নোৱাৰে বা বয়ফ্ৰেণ্ডক বিশ্বাস কৰিব নোৱাৰে হাতজোৰ কৰি কওক মেছেজৰ স্ক্ৰীনশ্বট দিয়া বা কিউআৰ কোডটো দিয়া স্কেন কৰি মই মেছেজ কেইটা চাই লওঁ এটা লিগেল হৈ আছে কিউআৰ কোডেৰে পঢ়িব পাৰি কিন্তু এইবিলাক ভিডিঅ' চাই এইবিলাক মাথা মাৰি আপুনি এনেই পইচা ৱাচ নকৰিব জিঅ' ডাটা দেখিছে কেনেকুৱা দাম এইবিলাক তাৰমানে আপোনাৰ পইচা ৱাচ যোৱা লগতে টাইম ৱাচ যোৱা এইবিলাক কৰি একো লাভ নাই নকৰিব এইবিলাক বয়ফ্ৰেণ্ডৰ গাৰ্লফ্ৰেণ্ডৰ হাতে ভৰিয়ে ধৰি কওঁ তোমাৰ মই মেছেজ পঢ়িব বিচাৰিছোঁ প্লিজ দিয়া মেছেজ এইবিলাক কৰি একো লাভ নাই যদি কিবা জানিব শিকিব বা বুজিব পাৰিলে ভিডিঅ'টোৰ পৰা তেনে ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিয়ক ভিডিঅ'টোত লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক